নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাইছোঁ এছিআৰটি D.el.ed যিটো ছেকেণ্ড ছেমিষ্টাৰৰ যিটো পেপাৰ S2.4 আছে, সেইটোত পেডাগজি অফ MIL-1ত যিটো প্ৰেক্টিকাম আছে, সেই প্ৰেক্টিকামটোৰ পৰা যিকোনো দুটা লিখিব লাগে। তাৰ ভিতৰত মই দুটা দেখুৱাইছোঁ যে আপোনালোকে যদি মোৰ এই চেনেলটো কোনোবাই যদি নতুন ভিজিট কৰিছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ এই ইউটিউব চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনখন ক্লিক কৰি ৰাখিব, যাতে আপোনালোকে নতুন নতুন ভিডিঅ'খন পালে আপোনালোকে সুবিধা পায় লিখিবলৈ। আৰু বলক তেন্তে ভিডিঅ'খন আৰম্ভ কৰোঁ। এট ফাৰ্ষ্ট আপোনালোকে কি কৰিব, আপোনালোকে নিজৰ যিটো চিলেবাছ আছে চিলেবাছখন উলিয়াই ল'ব। সেই চিলেবাছত যিটো প্ৰেক্টিকাম আছে প্ৰেক্টিকামটো চাব যি আছে, য'ত ইয়াৰ পৰা যি আছে য'ত কি আছে যে ৰেচিটেশ্যন মানে এটা ষ্টৰী লিখিব লাগিব। সেই ষ্টৰীৰ ওপৰত আপোনালোকে টেক্সট বুক বেছ হ'ব লাগিব আৰু সেইবিলাক কালেক্টেড কৰিব লাগিব। সেইবিলাক লিখি আপোনালোকে তাৰ ওপৰত এটা ৰিচাৰ্চ কৰি এটা পুথি আকাৰে লিখিব লাগিব। সেই পুথিবিলাক কেনেকৈ লিখিব, ধৰি লওক এটা গল্প কাহিনী ল'ব বা এটা পদ্য ল'ব। এতিয়া কৰা হ'ল মই কেনেদৰে এইবিলাক লিখিছোঁ আপোনালোকে চালে গম পাব। যেনেকুৱাকৈ মই লিখিছোঁ যিটো প্ৰথম পেজটোত যে ডেক্লাৰেশ্যনটো আপোনালোকে কেনেদৰে লিখিব সেইটো মূল কথা। এই ৰিচাৰ্চ সৰু কিতাপখন তোমালোকে কেনেদৰে লিখিছা, যেনেকুৱা ধৰি লওক যে 10জনকৈ ভগাই দিয়ে, সেই ভগোৱাবিলাকৰ নাম লিখিবা আৰু এনেদৰে যে ডিক্লেৰেশ্যন এনেদৰে কৰিবা যাতে তোমাৰ শিক্ষকসকলক তোমালোকে কেনেকৈ সহায় কৰিছে, কেনেকৈ জ্ঞান প্ৰদান কৰিছে এই সম্পৰ্কে তোমালোকে ইয়াতে লিখি দিবা। আৰু সেইখন ডায়েটৰ তোমালোকৰ প্ৰশিক্ষকজনৰ নাম লিখিবা, প্ৰফেচাৰজনৰ নাম লিখিবা আৰু সেই ছাৰক ধন্যবাদ জ্ঞাপন কৰিবা ডিক্লেৰেশ্যনত। আৰু কি কৰিবা যে তোমালোকে যিকেইজন গ্ৰুপো আছে কি কৰিলা আৰু গল্পখন কেনেকুৱা ৰচাল হয়, কেনেকুৱা সুন্দৰ ধুনীয়া কৰি লিখিছা সেইটো তোমালোকে ইয়াতে লিখিব লাগিব। ইয়াৰ পিছত আহিব প্ৰমাণপত্ৰ অৰ্থাৎ চাৰ্টিফিকেট। এই চাৰ্টিফিকেটত তোমালোকে লিখিবা যে তোমালোকে কেইজনে লিখিছা আৰু এখন সেই যিকেইজনে লিখিছে সেই কেইজনৰ নাম লিখিবা ইয়াতে। আৰু তোমালোকৰ ছাৰৰ এই ছাইটত ছাৰৰ নাম লিখিবা আৰু ইয়াতে লিখিবা তোমালোকে যে কি আছে যে এই পুথিখন যে লিখিছা এই পুথিখনৰ একটা নিৰ্দিষ্ট নাম দিব লাগিব। এটা যে কিতাপ তোমালোকে লিখিছা, কাহিনীবিলাক বা পদ্যবিলাক যে লিখিছা, এই পদ্যটোৰ এটা নাম দিব লাগিব আৰু সেই নাম অনুসাৰে তোমালোকে এটা নাম দিবা ধুনীয়াকৈ। আৰু ইয়াৰ লগতে তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ যে ইমান ধুনীয়াকৈ ইমান কষ্ট কৰি তোমালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ যাতে তোমালোকক সহায় হয়। কিছুমানে কি কৰে, ভিডিঅ'খন চায় কিন্তু মোৰ চেনেলখন ছাবস্ক্ৰাইব নকৰে। প্লিজ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিবা, কাৰণ মই বহুত কষ্ট কৰি আছোঁ তোমালোকৰ কাৰণে যাতে তোমালোকৰ সহায় হয়। তাৰ বিনিময়ত মই যিটো কষ্ট কৰিছোঁ তাৰ বিনিময়ত যাতে অলপ কিবা হেল্প পাওঁ তোমালোকৰ পৰা, সেইটোৱে আশা। তোমালোকে যাতে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিবা। তাৰপিছত আহিব একনলেজমেণ্ট অৰ্থাৎ কৃতজ্ঞতা স্বীকাৰ। আৰু ইয়াতে তোমালোকে কি কৰিবা, তোমালোকৰ নিজৰ ছাৰক ধন্যবাদ জ্ঞাপন কৰিবা আৰু ইয়াতে লিখিবা তোমালোকৰ যিটো 10জনীয়া বা 7জনীয়া বা 6জনীয়া বা 8জনীয়া যিটো গ্ৰুপ বনাই দিছে সেই গ্ৰুপজনৰ নাম তলত লিখিব লাগিব। আৰু তোমালোকে এইটো ভালদৰে চালে নিশ্চয় গম পাবা যে মই কেনেদৰে লিখিছোঁ। ইয়াৰ পিছত আহিব সূচীপত্ৰ কণ্টেণ্টছত যিটো লিখিছোঁ, যিটো তোমালোকৰ ইয়াতে থাকিব। ধৰি লওক আপোনালোকে যিটো গল্প লিখিছে বা পুথি লিখিছে, কাহিনীবিলাক লিখিছে, সেই কাহিনীবিলাকৰ নাম দি তোমালোকৰ এটা সূচীপত্ৰ এটা বনাব লাগিব। তোমালোকে চালে নিশ্চয় গম পাবা। ইয়াৰ পিছত গল্পবিলাক মই কেনেদৰে লিখিছোঁ, যে প্ৰথম গল্পটো লিখিছোঁ মই সাগৰৰ পানী লুণীয়া কিয়। ইয়াৰ বিষয়ে মই বিস্তৃতভাৱে ডিটেইলছত লিখিছোঁ, ভিডিঅ'খন ভালদৰে লক্ষ্য কৰিলে চাব। তাৰপিছত লিখিছোঁ মই সীতাৰ সংহাৰ গল্পটো মই লিখিছোঁ। ইয়াৰ পিছত নেক্সটত লিখিছোঁ আপোনালোকে চাব পাৰিব
তাৰপিছত লিখিছোঁ মই ঘৰিয়ালৰ চকুপানী যিটো গল্প আছে আপোনালোকে এই গল্পটো হয়তো ক্লাছ 2 আৰু 3 ক্লাছত পাব ভালদৰে লক্ষ্য কৰিব আৰু এই কিতাপবিলাক চালে ক্লাছ 1 2 3 4 5ৰ কিতাপবিলাক চালে আপোনালোকে সেই কিতাপবিলাকতে ভালদৰে ভাল কিবিলাক পাই যাব সাধু কাহিনী এইবিলাক গল্প এইবিলাক আপোনালোকে সেই লয়াৰ প্ৰাইমাৰী বা আপাৰ প্ৰাইমাৰী স্কুলৰ অসমীয়া মাধ্যমৰ কিতাপবিলাকত ভালদৰে পাব আপোনালোকে এই গল্পবিলাক যিকোনো লেংগুৱেজত লিখিব পাৰিব নিজৰ ইচ্ছামতে অসমীয়া হওক ইংলিছ হওক হিন্দী হওক বড়ো হওক সব ভাষাতে লিখিব পাৰিব আৰু সদয় শেষত মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে মোৰ এই ভিডিঅ'খন চাই থকাৰ বাবে সদয় শেষত আৰু এটা মোষ্ট ইম্পৰ্টেণ্ট কথা ক'বলগীয়া আছিল যিটো হ'ল আপোনালোকে যিটো গ্ৰন্থ বা পুথি লিখিব সেই পুথিখনৰ নাম দি এটা ফ্ৰণ্ট ধুনীয়াকৈ ভাল এটা পেজ লগাব ফাৰ্ষ্ট ফ্ৰণ্ট পেজত ধুনীয়াকৈ পিকচাৰ আঁকি আৰ্ট আঁকি সেইবিলাক নাম দি তোমালোকে সেই ফ্ৰণ্ট পেজটো এটা ধুনীয়াকৈ দিব লাগিব সেয়ে আজি ভিডিঅ'খন ইমানতে শেষ কৰিছোঁ আগন্তুক ভিডিঅ' পাবলৈ মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনখন ক্লিক কৰি ৰাখিব জয় আই অসম ধন্যবাদ